নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেলত স্বাগতম জনাইছোঁ। আজি মোৰ ডাঙৰ ল'ৰাটোৰ বাৰ্থডে বুলি বাবুৰ লকডাউনলৈ বনোৱা বস্তুখিনি মই কেনেকৈ বনালোঁ আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। লুচি বনাবৰ কাৰণে আটা লৈছোঁ, বুট আৰু মটৰ তিয়াই লৈছিলোঁ, পিঁয়াজ বিলাহী আৰু জিৰা, নেহুৰ আদা আৰু আলু এয়াৰে মই ঘুগুনি বনাম। আৰু এইখিনি চাউল তিয়াই থৈছোঁ পায়স বনাবৰ কাৰণে, আৰু এইখিনি গাখীৰ, এয়া দৈ, এয়া পিঠা গাখীৰ আৰু এয়া হ'ল চুজি। ইয়াৰ মই কেক বনাম। এয়া চেনি লৈছোঁ আৰু এয়া ৰিফাইন খাবৰ কাৰণে গাখীৰখিনি বহাই লৈছোঁ। এয়া কুকাৰত বুটকেইটা বহাই দিছোঁ সিজাবৰ কাৰণে, লগতে আলুখিনিও দি দিম। এতিয়া ইয়াতে পানী দি সিজাই ল'ম। এটা হুইচেল মাৰি ল'ম গেছত দি। গেছটো জ্বলাই লৈছোঁ। চাউলকেইটা বহাই লৈছোঁ গাখীৰখিনি গৰম হোৱাৰ পিছত। দুটা তেজপাত দি দিছোঁ। মিক্সাৰ জাৰটো লৈ লৈছোঁ। মই কেকৰ যোগাৰখিনি কৰি ল'ম। ইয়াতে মই চেনি দিছোঁ 1.5 কাপ। 1.5 কাপ চেনিটো মই মিক্সিত গুড়া কৰি লৈছোঁ। চেনিখিনি মই এটা বাতিত উলিয়াই লৈছোঁ। এতিয়া মই চুজিখিনি অলপ মিক্সিৰ জাৰটোত গুড়া কৰি ল'ম। চুজিখিনি সৰু হ'লে কেকটো ভাল হয়। ইয়াত 1.5 কাপ চুজি দিছোঁ। চুজিখিনি এতিয়া মই নমাই ল'ম চেনি ৰখা বাতিটোতে। এতিয়া মই ইয়াতে দৈখিনি দি দিম। দৈখিনিও মিক্সাৰ মই ভালদৰে ফেটি লৈছোঁ। ৰিফাইন দিছোঁ 1/2 কাপতকৈ বেছিকৈ, আৰু ঘি দিছোঁ। এইখিনি মই এবাৰ ঘূৰাই লৈছোঁ। লগতে চেনি আৰু চুজিখিনি দি এবাৰ মই মিক্সিটো পুনৰবাৰ ঘূৰাই ল'ম। এতিয়া মই ইয়াতে 1 কাপ ময়দা দি দিম আৰু গাখীৰ 1/2 কাপ দি দিছোঁ। এতিয়া মই গোটেইখিনি একেলগে ফেটি ল'ম। এইপিনে মোৰ কুকাৰৰ হুইচেল আহিছে, গেছটো নমাই লৈছোঁ। পায়সখিনি এবাৰ লাৰি দিম। কেকৰ মিশ্ৰণখিনি এই বাতিটোত মই কেকৰ মিশ্ৰণখিনি উলিয়াই থৈ ঢাকনিৰে ঢাকি থ'ম 10-15 মিনিট সময়ৰ বাবে। গেছটো জ্বলাই লৈ চচপেনটো বহাই ল'ম কেকটো বহাবৰ বাবে। কেক বহাবৰ কাৰণে চচপেনটো বহাই লৈ মই নিমখ দি লৈছোঁ। এতিয়া মই এডাল ষ্টেণ্ড ৰাখি দিছোঁ নিমখখিনিৰ ওপৰত। এই হিট হ'বৰ কাৰণে ঢাকনিখন দি দিছোঁ। ওলোটাকৈ দিছোঁ খাপ খাবৰ বাবে। পায়সখিনি মাজে মাজে লাৰি দি আছোঁ। কেকটো বহাবৰ কাৰণে গোটেই বাতিটোত তেলেৰে ভিতৰখন মুচি ল'ম। পায়সখিনি হ'বৰ হৈছে চেনি দি লৈছোঁ। পায়সখিনি নমাই থৈছোঁ। এতিয়া মই ঘুগুনি বনাবৰ কাৰণে ডাঙৰ কড়াইটো বহাই দিছোঁ। নমাই লৈ এবাৰ লাৰি দিছোঁ। এইপিনে মোৰ কুকাৰৰ হুইচেল গৈছে। পিঠলাখাৰটো কাঢ়ি লৈছোঁ। এয়া কেকৰ মিশ্ৰণখিনি চুজিয়ে গোটেইবিলাক পানী টানি লৈছে, গতিকে ইয়াতে মই আৰু অকণমান গাখীৰ দি প্ৰথম মই 1 চামুচ বেকিং পাউডাৰ দিছোঁ আৰু 1/2 চামুচতকৈ কমকৈ বেকিং চ'ডা দিছোঁ। দি ভালদৰে সানিছোঁ আৰু গাখীৰ দি দিম 1/2 কাপমান। বুটি দি দিছোঁ। এতিয়া মই এই বাতিটো যিটোত মই কেক বনাম সেইটো মিশ্ৰণখিনি পাতি লৈছোঁ। চচপেনটো গৰম হৈছে। সাৱধানে মই কেকৰ বাতিটো বহাই ঢাকনিখন দি দিছোঁ। এইপিনে মোৰ কড়াহীটো গৰম হৈছে। তেল দি লৈছোঁ।
তেজপাত দি লৈছোঁ, দি ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি সৰু সৰুকৈ কাটি লৈছিলোঁ, মই দি লৈছোঁ। আদা নহৰুখিনি দি দিছোঁ, জিৰাখিনি বটি লৈছিলোঁ, দি লৈছোঁ। আলুখিনি ভালদৰে ভাজি ল'ম। এতিয়া মই বিলাহীখিনি দি দিম। বিলাহীখিনি দিও মই ভালদৰে ভাজি ল'ম। ৰং গুড়া 1.5 চামুচ, 1 চামুচ কাশ্মীৰী মিৰ্চ দি ভালদৰে লাৰি দিছোঁ। এতিয়া মই বুট আলুখিনি একেলগে বহাই দিছোঁ, লাৰি দিছোঁ। ভালদৰে লাৰি দি ভাজা যোৱাৰ নিচিনা হৈছে। এতিয়া মই পানী দি দিছোঁ। কেকটো ফুলিব ধৰিছে আৰু ইয়াতে মই অকণমান টুটি ফুটি ওপৰত দি দিম, দেখাত ধুনীয়া হ'ব বাবে। আৰু 2টা ইলাচি মই এনেকৈ ভাঙি লৈ ওপৰত দি দিছোঁ, চেণ্টটো ভাল হ'ব। চচপেনটোত খাপ খোৱাকৈ এখন মই বেলেগ ঢাকনি দিছোঁ, যাতে মোৰ কেকটো সোনকাল হয়। ঘুগুনিখন হৈছে মই নমাই লৈছোঁ, আৰু নমাই লোৱাৰ পিছত এয়া মই মিট মছলা অলপ দি লৈছোঁ, চেণ্টটো ভাল হ'বৰ বাবে, যাতে হোটেলৰ চেণ্টটো আহে ঘুগুনিত। এতিয়া মই আটাখিনি মাৰি ল'ম, নিমখ দি লৈছোঁ আৰু ৰিফাইন। ৰিফাইন আৰু নিমখখিনি ভালদৰে আটাখিনিত মিহলি কৰি লৈ এয়া মই পানী দি লৈছোঁ। আটাখিনি মোৰ মাৰা হৈছে। এতিয়া মই আটাখিনি দুভাগ কৰি ল'ম। কেকটো হৈছেনে এবাৰ চাই ল'ম এখন চামুচেৰে। অকণমান সময় লাগিব। আটাৰ লাড়ুকেইটাত অকণমান ৰিফাইন লৈ মই ভালদৰে সানি দিম, যাতে গোটেইকেইটা লগ হৈ নাযায়। লুচিকেইটা মই বেলি লৈছোঁ। কেকটো হৈছেনে এবাৰ চাই ল'ম। চামুচখন ভৰাই দিছোঁ। চামুচখন এবাৰ চাফা হৈ ওলাই আহিছে, গতিকে কেকটো মোৰ হৈছে। গেছটো নমাই থৈছোঁ। লুচি ভাজিবৰ কাৰণে মই কেৰাহীটো বহাই দিছোঁ। মই কেকটো উলিয়াই ল'ব ধৰিছোঁ। গোটেইকেইটা ল'ৰা ছোৱালী লগ হৈ কেকটো কাটিলে, কিন্তু হেপী বাৰ্থডে উইচ কোনেও নকৰিলে। কৰোণাৰ ভয়তে গোটেইকেইটাই মৌন হৈয়ে থাকিল। যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।